হেল্ল' ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আহকচোন আজি আমি হুকুতা বনাওঁ হুকুতা বুলি ক'লে আজিকালি চবেই চিনিয়ে নাপাব চাগে হুকুতাটো মৰাপাতটো শুকুৱাই লোৱাৰ পিছত গ্ৰাইণ্ডিং কৰি হুকুতাটো বনোৱা হয় আৰু সেই হুকুতাটো কেনেকৈনো বনাওঁ আমি খাবৰ কাৰণে আহকচোন মই তাকে আজি কি কি লাগে বস্তু মই তাকে দেখুৱাওঁ আহক এয়া চাওক আমি হুকুতাৰ কাৰণে কি কি লৈছোঁ মই দেখুৱাইছোঁ এয়া চাওক এয়া পিঠাগুড়ি চালনীয়ে চলাৰ পিছত যিখিনি ৰৈ যায় সেয়া লৈছোঁ আপুনি খুদ চাউলো ল'ব পাৰে মই পিঠাগুড়ি চলাৰ সময়ত যিখিনি ৰৈ গৈছিলে চালনীত মই সেইটো লৈছোঁ এয়া চাওক খুদ চাউলো ল'ব পাৰে আৰু এয়া নহৰু কেইফুটামান থেতেলিয়াই লৈছোঁ নিমখ আৰু হালধি লৈছোঁ এয়া হুকুতা হুকুতাটো এয়া গ্ৰাইণ্ডিং কৰি লৈছোঁ হুকুতাটো মৰাপাতৰ পাতেৰে বনোৱা হয় মৰাপাতৰ পাতবোৰ শুকুৱাই পেলাই এনেকৈ গ্ৰাইণ্ডিং কৰি ল'ব লাগে গ্ৰাইণ্ডিং কৰি তাৰপিছত এইটো হুকুতা হৈ যায় এইটো হুকুতাটো বহুত তিতা হয় পেটৰ কাৰণে ভাল বছৰত আমি খাওঁৱেই 3-4 বাৰমান এনেকৈ হুকুতা বনাই পেলাই এতিয়া আহকচোন আমি হুকুতাখিনি বনাওঁগৈ কেৰাহী পাতি দিছোঁ আৰু পানী অলপো কেৰাহীত দি দিছোঁ পানী দিয়াৰ লগে লগে আপুনি পানী গৰম নোহোৱা আগতে পানীখিনি দিয়াৰ লগে লগে এই পিঠাগুড়িখিনি এনেকৈ দি দিব নহ'লে গৰমত দিলে আপোনাৰ গোটা মাৰি যাব লগে লগে আপুনি এনেকৈ দি দিব লৰাই থাকিব লাগিব খালি আপুনি লৰাই লৰাই থাকিব লাগিব কেৰাহীত পানী দিয়াৰ লগে লগে পিঠাখিনি দিব গৰম পানীখিনি গৰম হ'বলৈ নিদিব এয়া চাওক অলপ সময়ৰ পিছত এয়া উতলটো আহিবলৈ ধৰিলেই এনেকৈ খালি লৰাই থাকিব লাগিব পানী জোখটো ইমানটোৱে দিব এতিয়া আমি ইমানটো সময়তে নিমখ হালধি দি দিওঁ নিমখ দি দিওঁ হালধি অকণমান দি দিওঁ গেছৰ ফ্লেমটো অকণমান কম কৰি থ'ব লৰাই থাকিব লাগিব গেছৰ ফ্লেমটো কম কৰি থ'ব এতিয়া চাওক এয়া হুকুতা আমি দি দিম ইমানখিনি কাৰণে আমি 2 চামুচমান হুকুতা দি দিম আকৌ আমি লৰাই থাকোঁ
আপনি কিতাটো কিমান খায় সেই মতে কুকুটা আপনি অকমান বেছিও দিব পারে অকমান কমও দিব পারে এটু পেটৰ কাৰণে খুব ভাল আগতে হৰুটা আইতা হাতে আমাক কোৱা হনু এটু ক্রিমি পেলু হৰু হৰু লৰা ছিলিবো খালে ক্রিমি পেলু নাইকিয়া হৈ যায় আমি বছৰত তিনি চাৰিবাৰ মান এনেকে বনাই খাই থাকো এতিয়া অকণমান দেৰি এনেকে থকাৰ পিছত এতিয়া আমি তেল মাৰি দিম এয়া চাওক এতিয়া তেল মাৰিবলৈ জোখত হৈ গৈছে এতিয়া কাঁহী লওঁ এতিয়া আমি কেৰাহীখন পাতি দিছোঁ তেল মাৰিবৰ কাৰণে কেৰাহী গৰম হৈ গৈছে আমি তেল অকণমান দি দিওঁ তেলটো বেছি দিব নালাগে তেল গৰম হৈ গৈছে আৰু আমি শুকান জলকীয়া দুটা দি দিওঁ নহৰু দি দিওঁ নহৰুখিনি ভজা হৈ গ'লে আমি কুকুটাখিনি ঢালি দিম এয়া নহৰুখিনি ৰঙা হৈ গৈছে আপুনি ৰঙা হোৱালৈকে ভাজিব এতিয়া কুকুটাখিনি দিব পৰা হৈ গৈছে আৰু কুকুটাখিনি দি দিওঁ এতিয়া হৈ গ'ল বনাবলৈ অতি সহজ আৰু ই স্বাস্থ্যৰ কাৰণে অতি ভাল আজিকালি বহুতেই হুকুতাটো চিনিয়েই নাপায় মই সেইকাৰণেই হুকুতাৰ ৰেচিপিটো লৈ আহিছোঁ এইটো বহুত ভাল আমাৰ মা আৰু আইতাই এনেকৈ বনাই খুৱাই থাকে এতিয়া এটা উতল আহিলে নমাই থ'ব পৰা যাব আৰু এটা উতল আহিলক আপোনালোকে যদি মোৰ চেনেলটো চাই ভাল পাইছে তেনেহ'লে প্লিজ লাইক কৰক শ্বেয়াৰ কৰক আৰু ছাবস্ক্ৰাইব কৰক আৰু আগলৈও এনেকৈ মই ট্ৰেডিশ্যনেল ৰেচিপি লৈ আহিবলৈ যেন উৎসাহ পাওঁ তাৰ বাবে আপোনালোকৰ ছাবস্ক্ৰাইব খুবেই প্ৰয়োজন প্লিজ ছাবস্ক্ৰাইব কৰক থেংক ইউ